নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ আজিৰ আন এটা নতুন ভিডিঅ'লৈ। হয় বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৱে গমেই পায় যে যোৱা কিছুদিন ধৰি আমাৰ গোটেই দেশতে NPS আৰু OPS লৈ বিভিন্ন তৰ্ক বিতৰ্ক ৰাজনীতি ইত্যাদি চলি আছে। আৰু ইতিমধ্যে পাঞ্জাৱ, ৰাজস্থান ইত্যাদি বিভিন্ন চৰকাৰে NPS বৰ্জন কৰি তেখেতসকলে OPSক আঁকোৱালি লৈছে। আৰু আমি সকলোৱে অধীৰ আগ্ৰহেৰে বাট চাই আছিলোঁ যে কেন্দ্ৰীয় চৰকাৰে এই বিষয়ে কিবা সিদ্ধান্ত গ্ৰহণ কৰে নেকি। আৰু আমি নিজেও পাইছিলোঁ তেনেকুৱা ধৰণৰ যে চেণ্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়িজ কেন ছুইচ ফ্ৰম NPS টু অল পেনশ্যন স্কিম ইন দিছ কণ্ডিশ্যন ইত্যাদি ইত্যাদি। আৰু আমি শুনিছিলোঁ যে কিবা কিবি নিউজ বহুত শুনি আছিলোঁ যে চেণ্ট্ৰেল গভৰ্ণমেণ্টে ঘোষণা কৰিব, কিন্তু বন্ধু বান্ধৱীসকল যোৱা 12 তাৰিখে এই বিষয়ে আমাৰ ভাৰত চৰকাৰৰ স্থিতি স্পষ্ট কৰিছে ৰাজ্যিক বিত্তমন্ত্ৰী ডাঙৰীয়াই। হয় বন্ধু বান্ধৱীসকল, এইখন আমাৰ লোকসভাৰ কুৱেশ্যন হয় আৰু কুৱেশ্যন নম্বৰ 854 আমাৰ আছাউদ্দিন অৱৈচীয়ে সুধিছিলে, বিভিন্ন প্ৰশ্ন সুধিছিলে OPS NPSৰ বিষয়ে। আৰু তেখেতে আমাৰ যিটো মেইন প্ৰশ্নটো হ'ল নম্বৰ সুধিছে, whether the government proposed to return to OPS in near future and if so then the details thereof। তেখেতে সুধিছিলে যে ভাৰত চৰকাৰৰ তেনেকুৱা কোনো প্ৰপ'জাল আছে নেকি যে আমি ভৱিষ্যতে NPSৰ পৰা OPSলৈ আমি ৰিটাৰ্ণ হ'ব পাৰোঁ বুলি। চাওক তেখেত বুলি কওঁতে ইয়াত আপোনাৰ দ্য মিনিষ্টাৰ অফ ষ্টেট ইন দ্য মিনিষ্ট্ৰী অফ ফাইনেন্স ডক্টৰ ভগৱত কাৰাতে তেখেতে ধুনীয়াকৈ উত্তৰ দিছে লাষ্ট লাইনত যে দেয়াৰ ইজ ন' প্ৰপ'জেল আণ্ডাৰ কনচিডাৰেশ্যন of Government of India for restoration of old pension scheme। হয় বন্ধু বান্ধৱীসকল, তেখেতে স্পষ্ট কৰি জনাই দিছে যে ভাৰত চৰকাৰৰ হাতত বৰ্তমান কোনো ধৰণৰ প্ৰপ'জাল নাই যে তেখেতসকলে NPSটোক এৰি OPSলৈ ৰূপান্তৰ হ'ব বুলি। তো বন্ধু বান্ধৱীসকল, আজি নিউজটো এটিও আছিলে। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব।